Hello everyone, আজি আমি যাব ওলাইছো শিলং আৰু বেটৰি এটো ফাৰ্স্ট লং ড্ৰাইভ আৰু লং ট্ৰিপ বুলি ক'ব পাৰে নাজানো ৰাস্তাত কি হয় কিন্তু যা হওক আমি ৰাতিপুৱা ওলাইছো আৰু ইয়া শিলং আহি পালো মানে আমি বৰাপানী ৰিজৰ্ট এখনত আছিলো তাতে আহি পালো ইমান ঠাণ্ডা ইয়াতে শিলংত যা হওক আহি পাই পেলে পটাপট মানে ৰুম বুক কৰা নাছিলো এডভান্স কিন্তু ইয়াতে আহি লাকিলি ৰুম পাই গলো আমি আৰু ৰুমলৈ গৈ আছো এতিয়া ইয়াতে যে আহি পেলে কেনেকুৱা ভাল লাগিছে আপোনালোকক আস্তে দেখাম ৰব গোটেই ওচৰৰ পাজৰৰ এনভায়ৰনমেন্টটো বিৰাট ধুনীয়া আৰু বেটিও ইয়াতে আহি একেবাৰে বিৰাট ভাল পাইছে তাই দৌৰাদৌৰি ষ্টাৰ্টে হৈ গৈছিল বাপেকে এইকাৰণে কুলাত লৈ লৈছে আৰু এইখিনি চাওক না এইখিনি মানে থাকা এৰিয়া হয় ৰুম আছে ইয়াতে কেবিন আছে বিৰাট ধুনীয়া আৰু আমি মানে এখনত প্ৰায় আহিয়ে থাকো এখন আমাৰ ফেভাৰিট ৰিজৰ্ট হয় যদিও আগে পিছে থাকা তেনেকে হোৱা নাই এবাৰ ফাইনালি থাকিম বুলি আহিছো ইয়াতে আৰু এইটো ৰুমটো বিৰাট ধুনীয়া ইয়াতে কেবিন বিলাকো পাই কিন্তু কেবিন আমি আজি নাপালো সো আমি এইটো ৰুমে ললো এক্সিকিউটিভ ৰুম হয় এইটো বিৰাট সাফা কিন্তু দে যা হওক মানে হোটেল কৰিলে মোৰ মেইন এইটোৱে চিন্তা থাকে যে সাফা হয় নে নহয় এইটো এন্ট্ৰেন্স হয় আৰু এন্ট্ৰেন্সৰ পৰা সোমাই ৰুমটো যথেষ্ট ডাঙৰ দেখিছে আপোনালোকে আৰু বাথৰুমো যথেষ্ট সাফা মোৰ একচুয়ালি মেইন কনসাৰ্ন কৰবাত বাহিৰত হোটেলত আহিলে সদায় বাথৰুমটোৱে হয় মই আহিয়ে সিধা বিছনা আৰু বাথৰুমে চাওঁ আৰু গোটেই ৰুমটোৰ মেইন ইউএসপি মানে একদম প্লাস পইণ্ট ৰুমটো এইটো ৰুম লোৱাৰ হল এই ভিউটো কেনেকুৱা ধুনীয়া এটা ভিউ মানে এইটো ভিউটো গুৱাহাটীত আমি নাপাওঁৱে গুৱাহাটীতো আজিকালি গছ-গছনিয়ে নাই ক'ব গ'লে মানে সব ব্ৰিজৰ নামত কাটি শেষ যা হওক বেক টু দিছ টপিক ইমান ধুনীয়া ভিউ চাৰিওফালে পাইনুট আৰু এনেকুৱা থাকা কিছুমান এইফালে হেৰি লেক সাইড ফেসিং ৰুম কিছুমান আছে আৰু বৰাপানীখন দেখা পায় কিন্তু ইয়াৰ পৰা নহয় ৰব মই আপোনালোকক ভালকে দেখাম আৰু এই বেটি দেখিছেনে তাই চাৰিওফালে মানে একদম মুকলি দেখা পায় গ্ৰীনাৰী দেখা পায় দৌৰি ফুৰিব লাগে তাইক আমি এপাৰ্টমেন্টত থাকা মানুহ বিলাকে মানে ঘাঁহ বনৰ লগত আমাৰ কোনো ৰিলেচন নাই বুলি ক'লেও বেয়া নহয় আৰু ইয়াতে ইমান মুকলি আকলি মানে বাচ্চা ল'ৰা-ছোৱালী কি ডাঙৰো দেখি মানে ভাল লাগি যায় মনটো তাই সবফালে এটা দৌৰি ফুৰিব বাপেকৰ লগত চাবচোন অলপ দেৰিকে মই আকৌ ক্লিপ এটা দেখাম বাৰু আৰু এইখন বৰাপানীখন মই তলে আমি নাযাওঁ আৰু ইমান বেছি ঠাণ্ডা নহয় নহলে ওচৰৰ পৰা দেখালো হয় এইখন বৰাপানী আৰু এনেকুৱা ঠাণ্ডা হাৱা আহিছে নহয় লেকখনৰ পৰা আৰু এয়া মই যে কৈছিলো টুকটুককে দৌৰি ফুৰিব গোটেই বাপেকক দৌৰাই ফুৰিছে ফিল্ডখনত তাৰপিছত এয়া হ'ল নেক্সট ডে ক্লিপ আমি আহিছিলোঁ পুলিচ বজাৰ ইয়াতে শিলঙত আহিলে মই ফুল দেখিলে পাগল হৈ যাওঁ মানে ফুলৰ ভিডিঅ' নোলোৱাকৈ মানে আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ কেনেকৈ থাকিম আৰু এইখন হ'ল পুলিচ বজাৰ ইমান যে আজিকালি পুলিচ বজাৰ ভিৰ হোৱা হৈছে নহয় মানে আৰু বস্তুবিলাকৰো ইমান দাম বাঢ়িছে কিন্তু শিলং আহি পুলিচ বজাৰ নাহিলে মনটো ভাল নালাগে তো পুলিচ বজাৰ এবাৰ সোমালোঁ আৰু বস্তু তেনেকৈ লোৱা একো নাই বেটি এটা দুটা বস্তু যিহেতু এটা বস্তু বহুত বেছি দাম আগতকৈ আৰু এয়া আমি উভতি আহোঁতে বেটি শুয়ে গ'ল তাই বহুত বেছি ভাগৰুৱা হৈ গ'ল আৰু আমি এতিয়া ৰাস্তাত আহি থাকোঁতেও মানে শিলঙতকৈ শিলঙৰ কম্পেৰিজনত ইয়াতে ঠাণ্ডাটো অকণ কম বাৰু আৰু এয়া মেণ্ডেটৰী অন দ্য ৱে কিবা কিবি কিনাটো আৰু নতুন লগ এটা সৈতে অতি সোনকালে লগ পাম বাই এণ্ড টেক কেয়াৰ